প্ৰসংগ ৰাজ্যৰ ছয়জন গোষ্ঠী কেবিনেট উপসমিতিৰে আলোচনা ভিন্ন সংগঠনৰ দুদিন ধৰি হ'ব আলোচনা মতানৈক্য আছে চৰকাৰ সংগঠনৰ মাজত হস্তক্ষেপ প্ৰয়োজন হ'ব পাৰে কেন্দ্ৰৰ ৰাজ্যৰ ছয়জন গোষ্ঠী জনজাতিকৰণক লৈ পুনৰ আৰম্ভ হৈছে আলোচনা কেবিনেট উপসমিতিৰে ভিন্ন সংগঠনৰে পৃথকে পৃথকে হৈছে আলোচনা দুদিন ধৰি আলোচনা হ'বলগীয়া বিষয়টোৰ আলোচনাৰ আজি প্ৰথম দিন আজিৰ পৰা আৰম্ভ হোৱা আলোচনাত ৰাজ্য চৰকাৰৰ কেবিনেট উপসমিতিৰ সদস্য মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰী চন্দন ব্ৰহ্ম মন্ত্ৰী অতুল বৰা মন্ত্ৰী হৰিভূষণ চৌধুৰী উপস্থিত থাকে খানাপাৰাস্থিত প্ৰশাসনিক পদাধিকাৰী মহাবিদ্যালয়ত অনুষ্ঠিত বৈঠকত পৃথকে পৃথকে বৃহস্পতিবাৰে আঠটাকৈ সংগঠনৰ লগত আলোচনা কৰে কেবিনেট উপসমিতিয়ে ছয় জনগোষ্ঠীৰ জনজাতীয়কৰণৰ ওপৰত গঠিত হোৱা মন্ত্ৰীসভা কমিটিখনৰ প্ৰতিবেদন এমাহৰ ভিতৰত দিবৰ বাবে সিদ্ধান্ত হৈছিলে তাৰ পৰিপ্ৰেক্ষিতত আমি অসমৰ বৰ্তমানৰ জনজাতীয়সকল আৰু যিসকল ছয়টা জনগোষ্ঠীয়ে জনজাতি হ'বৰ কাৰণে দাবী জনাইছে এই দুয়োটা কমিউনিটিৰ মাজত আমি দুদিনীয়া এখন আলোচনাৰ আয়োজন কৰিছিলোঁ আজি আমি কেইবাটাও জনগোষ্ঠীৰ লগত আমাৰ আলোচনা হৈ গ'ল আৰু অহাকালি ছয়টা জনগোষ্ঠীৰ লগত আমাৰ আলোচনা আছে মূল বিষয়টোৰ ওপৰত ভিন্ন সংগঠনৰ মতানৈক্য থকাৰ কথা সংবাদ মাধ্যমক অৱগত কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তাক লৈ কেন্দ্ৰ চৰকাৰৰ হস্তক্ষেপৰ কথা পোষকতা মন্ত্ৰীগৰাকীৰ ইয়াত কিছু মত পাৰ্থক্য আছে গতিকে আমাৰ চেষ্টা হ'ব যে মত পাৰ্থক্যবিলাক দূৰ কৰাৰ ক্ষেত্ৰত আমি ব্যৱস্থা ল'ব লাগে কিছু মত পাৰ্থক্য আমি দূৰ কৰিছোঁ কিছু মত পাৰ্থক্য এতিয়াও বিৰাজমান হৈ আছে অহাকালি আলোচনাৰ পিছত আমি গম পাম যে আমি মত পাৰ্থক্যবোৰ দূৰ কৰিব পাৰোঁনে নোৱাৰোঁ আৰু যদি মত পাৰ্থক্য থাকে তেতিয়াহ'লে এই হয়তো কেন্দ্ৰীয় চৰকাৰৰ পৰ্যায়ত আৰু আলোচনাৰ ব্যৱস্থা কৰিবলগীয়া হ'ব পাৰে যদি আমি মত পাৰ্থক্যবোৰ দূৰ কৰিব নোৱাৰোঁ যদি ৰাজ্যৰ পৰ্যায়তে আমি দূৰ কৰিব পাৰোঁ বহুখিনি আমি দূৰ কৰিব পাৰিছোঁ অহাকালি আলোচনাৰ পিছত যদি বাকীখিনিও আমি দূৰ কৰিব পাৰোঁ তেতিয়াহ'লে হয়তো কেন্দ্ৰই বেলেগকৈ আলোচনা কৰিব নালাগে কিন্তু যদি দূৰ কৰিব নোৱাৰোঁ তেতিয়াহ'লে ক'ৰবাত ক'ৰবাত কেন্দ্ৰ চৰকাৰৰ হস্তক্ষেপৰ প্ৰয়োজন হ'ব শুকুৰবাৰেও ছয় জনগোষ্ঠীৰ প্ৰতিনিধিৰে বৈঠকত বহিব কেবিনেট উপসমিতি বৈঠকৰ অন্তত প্ৰতিবেদন প্ৰস্তুত কৰি এমাহৰ ভিতৰত দাখিল কৰা হ'ব প্ৰতিবেদন ব্যুৰো ৰিপৰ্ট আসাম টকছ আমি প্ৰতিদিনে আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টকছ উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত GTPLৰ 271 নম্বৰত ACCৰ 9 নম্বৰত DCN ডিজিটেলত 156 নম্বৰত NRL কেবল টিভিত 14 নম্বৰত আৰু JCCৰ 375 নম্বৰত